আকাশখনৰ ভৰিটি বাৰ ওচৰবাৰে কৰিছো বৰ্ষাবাৰী দত্তই পৃথিৱীখনক বহনক্ষম আৰু সুস্থ কৰি তোলাৰ মনোহেৰে দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যোৱা এক জুলাইৰ পৰা অনুষ্ঠিত হোৱা বন মহোৎসৱৰ আজি সামৰণি পৰিছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানত বন মহোৎসৱৰ অন্তিম দিনৰ কাৰ্যসূচী অনুসৰি সজাগতা সৃষ্টিৰ লক্ষ্যৰে চাইকেল ৰেলী উলিওৱা হয়। কাৰ্যসূচীত অংশগ্ৰহণ কৰা প্ৰতিজন লোকক কৰ্তৃপক্ষৰ তৰফৰ পৰা গছপুলি প্ৰদান কৰা হয়। তামোলপুৰ জিলাৰ বিভিন্ন স্থানত এই মহোৎসৱৰ সৈতে সংগতি ৰাখি প্ৰায় 4,000 জোপা গছপুলি ৰোপণৰ লগতে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। মৰিগাঁও জিলাৰ তেতেলীয়া পাহাৰত বিভিন্ন ফল মূলৰ গছপুলি ৰোপণ কৰাৰ লগতে বীজবন দলিওৱা হয়। নীতি আয়োগৰ বিশেষ কাৰ্যসূচী সম্পন্নতা অভিযান অসমতো অব্যাহত আছে। এই অভিযানৰ অংশ হিচাপে কালি ওদালগুৰি জিলাতো বিভিন্ন কাৰ্যসূচীৰে আয়োজন কৰা হয়। ওদালগুৰি চহৰৰ বিষ্ণুনগৰ কৃষ্টি সংঘৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত আৰম্ভণি অনুষ্ঠানত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। ইপিনে জোনৰ মোকং চিলেক উন্নয়ন খণ্ডৰ অধীনৰ মোকং চিলেক কৃষ্টি ভৱন প্ৰেক্ষাগৃহতো কালি সম্পূৰ্ণতা অভিযান কাৰ্যসূচীৰ আৰম্ভণি কৰা হয়। এই অনুষ্ঠানত জিলা আয়ুক্ত অংকুৰ ভঁৰালী, নীতি আয়োগৰ শ্ৰেষ্ঠ পৰামৰ্শদাতা ডঃ ববিতা সিং, ধেমাজি আৰু চেলাপথাৰ পৌৰসভাৰ সভানেত্ৰী তথা জিলা প্ৰশাসন আৰু ব্লক পৰ্যায়ৰ বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। উল্লেখযোগ্য যে সম্পূৰ্ণতা অভিযানৰ অধীনত অবিলাসী জিলাৰ উন্নয়ন খণ্ডসমূহত মূলতঃ প্ৰথম 3 মাহতে পঞ্জীয়নভুক্ত প্ৰসূতিৰ সংখ্যা, সংগঠিত শিশু বিকাশ সেৱাৰ অধীনত প্ৰসূতিৰ পৰিপূৰক খাদ্য যোগান, শিশুৰ সম্পূৰ্ণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ হাৰ, চৰকাৰে 2015 চনতে কৃষকৰ বাবে আৰম্ভ কৰা ছইল হেল্থ কাৰ্ডৰ যোগেদি মাটিৰ নমুনা সংগ্ৰহৰ হাৰ, প্ৰতিটো খণ্ডত মধুমেহ আৰু উচ্চ ৰক্তচাপজনিত ৰোগীসকলক চিনাক্তকৰণৰ হাৰ আৰু একোটা উন্নয়ন খণ্ডত থকা আত্মনিৰ্ভৰশীল গোটৰ বিপৰীতে পুঁজি লাভ কৰি থকা গোটৰ হাৰ, বিদ্যুৎ যোগান থকা মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়ৰ হাৰ তথা পাঠ্যক্ৰম আৰম্ভ হোৱাৰ এমাহৰ ভিতৰতে পাঠ্যপুথি বিতৰণৰ হাৰ বৃদ্ধি কৰাৰ লক্ষ্য লোৱা হৈছে। 3 মাহজোৰা সম্পূৰ্ণতা অভিযানৰ অংশ হিচাপে নিৰ্বাচিত জনপ্ৰতিনিধিৰ লগতে জিলা তথা খণ্ড বিষয়াসকলে গ্ৰামসভা, নাটক, পুষ্টিকৰ আহাৰ মেলা, স্বাস্থ্য শিবিৰ, প্ৰদৰ্শনী, সজাগতা সভা আৰু সমাদান আদি বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হৈছে। বাক্সা জিলাৰ সম্পূৰ্ণতা অভিযান সন্দৰ্ভত আয়ুক্ত কৃষ্ণ বৰুৱাৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ আজি সন্ধিয়া 7:45 চলন্তিকা অনুষ্ঠানত শুনিবলৈ পাব। ৰাজ্যৰ সাম্প্ৰতিক বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও 29খন জিলাৰ প্ৰায় 24 লাখ লোক এতিয়াও বানৰ কবলত আছে। আনহাতে বিগত 24 ঘণ্টাত আৰু 6 জন লোকে প্ৰাণ হেৰুওৱাৰ ফলত শেহতীয়া বানত মৃত্যু হোৱা লোকৰ সংখ্যা 58লৈ বৃদ্ধি পাইছে। ৰাজ্যখনৰ 100টা ৰাজহ চক্ৰৰ 3,500খনৰো অধিক গাঁও বানত প্লাৱিত হৈছে আৰু 68,000 হেক্টৰৰো অধিক কৃষিভূমি নষ্ট হৈছে। NDRF আৰু SDRFৰ দলে বিগত 24 ঘণ্টাত বিভিন্ন প্ৰান্তৰ 218জন লোকক উদ্ধাৰ কৰিছে। কেন্দ্ৰীয় জল আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি নিমাতীঘাট, তেজপুৰ, ধুবুৰী আৰু ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰ বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ লগতে আন কেইবাখনো নৈ উপনৈৰ জলস্তৰ বিপদসীমাৰ ওপৰতে আছে। শেহতীয়া বানে বিগত 24 ঘণ্টাত 174টা পথ আৰু 2খন দলঙৰ লগতে আন বহুতো আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰিছে। এই বানত 15 লাখৰো অধিক জীৱ জন্তু ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্য চৰকাৰে ইতিমধ্যে বিভিন্ন প্ৰান্তত 293টা সাহায্য শিবিৰ আৰু 284টা সাহায্য বিতৰণ কেন্দ্ৰ স্থাপন কৰিছে। ইপিনে বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনত অহা 24 ঘণ্টাত ধাৰাষাৰ বৰষুণ হোৱাৰ আগলি বতৰা দিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি কামৰূপ জিলাৰ পলাশবাৰীত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ লগতে ক্ষতিগ্ৰস্ত ৰাইজৰ সৈতে মত বিনিময় কৰে। তেওঁ কেইবাটাও সাহায্য শিবিৰত উপস্থিত হৈ শিবিৰত থকা লোকসকলৰ অভাৱ অভিযোগৰ বুজ লয়। তেওঁ বাসগৃহৰ ক্ষতি হোৱা লোকসকলক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নতুন গৃহ প্ৰদান কৰিবলৈ নিৰ্দেশ দিয়ে। ৰাজ্যৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আজি দৰং জিলা ভ্ৰমণ কৰি জিলা আয়োগৰ কাৰ্যালয়ত জিলাখনৰ সামগ্ৰিক বান পৰিস্থিতি সন্দৰ্ভত এখন পৰ্যালোচনা বৈঠকত অংশ লয়। তেওঁ 1 নম্বৰ গেৰেমাৰী অঞ্চলৰ ব্ৰহ্মপুত্ৰ খহনীয়া পৰিদৰ্শন কৰে। মন্ত্ৰীগৰাকীয়ে সাংসদ দিলীপ শইকীয়া, জিলাখনৰ বিধায়কসকল আৰু বিভিন্ন বিভাগৰ মুৰববীৰ পৰা জিলাখনৰ বান পৰিস্থিতিৰ বুজ লৈ বিভাগসমূহে অব্যাহত ৰখা কাম কাজ পৰ্যালোচনা কৰে। তদুপৰি দৰং জিলাৰ বান প্ৰতিৰোধী ব্যৱস্থাটো শক্তিশালী কৰাৰ বাবে জিলাখনৰ মুঠ 26 কিলোমিটাৰ নতুন মথাউৰি নিৰ্মাণৰ ব্যৱস্থা প্ৰস্তাৱ আজি বৈঠকত গ্ৰহণ কৰা হয়। এই অনুসৰি ডিমলা নৈৰ দুয়োপাৰে 10 কিলোমিটাৰ ঘাগ্ৰা নৈ সংযোগ কৰি মুঠ 20 কিলোমিটাৰ দৈৰ্ঘৰ আৰু চেৰেঙৰ পৰা ৰঙামাটি কৰোৱা পৰ্যন্ত ব্ৰহ্মপুত্ৰ পাৰত 6 কিলোমিটাৰ নতুন মথাউৰি নিৰ্মাণ কৰা হ'ব। ভাৰতৰ জিম্বাবুৱেৰ মাজত চলিত 5খন টি20 শৃংখলাৰ দ্বিতীয়খন খেল আজি জিম্বাবুৱেৰ হাৰাৰেত অনুষ্ঠিত হৈছে। ভাৰতে টছত জয়ী হৈ প্ৰথম বেটিঙৰ সিদ্ধান্ত গ্ৰহণ কৰে। বাতৰি লিখা পৰ্যন্ত ভাৰতে 9 অভাৰ 3টা বলত অভাৰত 1টা উইকেট হেৰুৱাই 72 ৰান সংগ্ৰহ কৰি খেলি আছে। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।